গুড মৰ্নিং গাইজ, ৰাতিপুৱা এতিয়া 6 বাজিছে। নীলু ব্লগছলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই ব্ৰেকফাষ্টৰ কাৰণে চুজিৰে এবিধ পুৰি আৰু চিকেন পকৰা বনাম। তাৰ বাবে এটা বাউলত মই চুজি 1 কাপ আৰু অটছ মই 1/2 কাপ লৈছোঁ আৰু আটা লৈছোঁ 1 কাপ। এতিয়া তাত মই অকণমান নিমখ আৰু অকণমান বেকিং চ'ডা দি দিম আৰু লগতে অকণমান ৰিফাইন অইল দি দিম আৰু পানীৰে মই লাহে লাহে গোটেইখিনি মিলাই এটা ডো বনাই ল'ম পুৰিৰ বাবে। এতিয়া মই ভালদৰে মুঠি মাৰি ল'ম। যিহেতুকে মই চুজি দিছোঁ সেইকাৰণে মই আটাখিনি মুঠি মৰা হোৱাৰ পিছত মই 20 মিনিটৰ কাৰণে ঢাকি থৈ দিম, কাৰণ চুজি ফুলি যাব। এয়া মোৰ ডো বনা হৈ গ'ল। এতিয়া মই এইটোৰে ঢাকি থৈ দিম 20 মিনিটৰ কাৰণে। মই গেছটো অন কৰি দিলোঁ আৰু ইয়াত কেৰাহী এখন দিছোঁ ফ্ৰাই কৰিবলৈকে আৰু অকণমান ৰিফাইন তেল দিছোঁ। এয়া মোৰ 20 মিনিট হৈ গৈছে। এতিয়া ৰুচি মই বেৰি ল'ম। অ'কে, লাড়ু বনাই লৈছোঁ। এইধৰণে মই এতিয়া বেলি ল'ম। খাবলৈকে খুব টেষ্টি হয় চুজিৰ লুচি। এবাৰ বনাই খাই চাবচোন, সঁচাকৈ খুবেই টেষ্টি হয়। হৈ গৈছে। এনেকৈ মই বাকী গুটিকেইটা বনাই ল'ম। এয়া মোৰ গুটিকেইখন হৈ গ'ল। ইফালে মোৰ তেলখিনিও গৰম হৈ গৈছে। এতিয়া মই এখন এখন কৰি দি ফ্ৰাই কৰি ল'ম। এয়া হৈ গৈছে। এনেকৈ মই বাকীখিনিও ফ্ৰাই কৰিম। মোৰ গুটিকেইটা হৈ গ'ল। এতিয়া গেছটো মই অফ কৰি দিছোঁ। এয়া মই 1/2 কেজি চিকেন কিমা কৰি লৈছোঁ মিক্সিত। এতিয়া মই ইয়াত কাটি লোৱা পিঁয়াজ দিম। চিকেনখিনি মিক্সিত পেষ্ট কৰোঁতে মই নহৰু দিছোঁ পেষ্ট আৰু আদা পেষ্ট দিছোঁ আৰু অকণমান নিমখ দি দিছিলোঁ। আৰু এতিয়া মই এয়া কাশ্মীৰী জলকীয়া 1 চামুচ দিছোঁ নিমখ দি। গতিকে মই নিমখো আগত দিছিলোঁ সেইকাৰণে মই এতিয়া অকণমান দিছোঁ। আৰু এয়া শুকান জলকীয়া পাউডাৰ 1/2 চামুচ, হালধি অকণমান দিম আৰু জিৰা আৰু ধনিয়া পাউডাৰ মই 1 চামুচ দিছোঁ। আৰু বেচন মই 2 চামুচ দি দিম। কৰ্ণফ্লাৱাৰ মই 2 চামুচ, বেছি ভাল লাগে। আৰু এতিয়া মই গোটেইখিনি মিলাই দিম। এয়া 2 চামুচ মই ময়দাও দি দিছোঁ। নিমখটো আপোনালোকে টেষ্ট কৰি চাই ল'ব। সেইটো যিটোত মই মানে লুচি ফ্ৰাই কৰি লৈছিলোঁ তাতে মই দি দিম তেলখিনি। গৰম হৈ গৈছে। এতিয়া মই এনেকৈ লাড়ু বনাই ফ্ৰাই কৰি ল'ম। এতিয়া এইকেইটা মই দি ফ্ৰাই কৰি ল'ম। এয়া লাহে লাহে ওলোটাই দিব, নহ'লে ভাঙি যাব। মই লাহে লাহে ওলোটাই দিছোঁ। এয়া মোৰ এইখিনিও ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই প্লেট এখনত ছাৰ্ভ কৰি ল'ম। এয়া মই চিকেন পকৰা এইকেইটা হৈ গ'ল, বাকীখিনিও মই দি দিছোঁ। এয়া গোটেইকেইটা হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিছোঁ। এয়া মোৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট হৈ গ'ল। এয়া চুজিৰ ৰুচি, এয়া চিকেন পকৰা আৰু চাহ। গতিকে আজিলৈ আহিছোঁ। যদি মোৰ ব্ৰেকফাষ্টৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।